বুঝিছো বাতৰি মাজলৈ আজি অসম শিশু সাহিত্য নিয়াহৰ স্থায়ী গৃহৰ শুভ উদ্বোধন মুখ্যমন্ত্ৰী আসুতিয়া পুজিৰে নিৰ্মাণ কৰা নিয়াহৰ স্থায়ী গৃহৰ শুভ উদ্বোধন মুখ্যমন্ত্ৰী সৰবানন্দ সোণোৱালৰ অনুষ্ঠানত উপস্থিত থাকিব বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী গুৱাহাটীৰ চানমাৰী কৃষ্ণনগৰত শুভাৰম্ভ কৰিব শিশু সাহিত্য নিয়াহৰ স্থায়ী গৃহৰ পুনৰবাৰ জনাইছো যে আজি অসম সাহিত্য শিশু নিয়াহৰ স্থায়ী গৃহৰ শুভ উদ্বোধন কৰা হ'ব মুখ্যমন্ত্ৰী আসুতিয়া পুজিৰে নিৰ্মাণ কৰা নিয়াহৰ স্থায়ী গৃহৰ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰী সৰবানন্দ সোণোৱালে অনুষ্ঠানত উপস্থিত থাকিব বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী গুৱাহাটীৰ চানমাৰী কৃষ্ণনগৰত শুভাৰম্ভ কৰিব শিশু সাহিত্য নিয়াহৰ স্থায়ী গৃহৰ ভাস্কৰ হাজৰিকা আছে পোনপটীয়া সম্প্ৰচাৰ ভাস্কৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু আজি অসম শিশু সাহিত্য ন্যাসৰ যি গৃহৰ শুভ উদ্বোধন কৰা হ'ব কি অৱস্থাত হ'ব কাৰ্যসূচী অধিক তথ্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ শিশুসকলৰ শৈক্ষিক আৰু বৌদ্ধিক বিকাশৰ লক্ষ্যৰে অসম চৰকাৰে এক অভিলাষী আঁচনি বুলি ক'ব লাগিব আৰু আজি অসম শিশু সাহিত্য ন্যাসৰ যি গৃহ এই গৃহৰ চানমাৰী কৃষ্ণনগৰত আনুষ্ঠানিকভাৱে শুভবৰ্ধন কৰা হ'ব স্থায়ী গৃহৰ শুভবৰ্ধন কৰা হ'ব মুখ্যমন্ত্ৰী সৰবানন্দ সোণোৱাল ডাঙৰীয়াই কিছু সময়ৰ পাছতে আহি এই যি স্থায়ী যি অসম শিশু সাহিত্য ন্যাসৰ শুভাৰম্ভণি কৰিব য'ত শিশুসকলৰ বৌদ্ধিক শৈক্ষিক বিকাশৰ ওপৰত গুৰুত্ব দি আচলতে এই যি ন্যাসৰ শুভবৰ্ধন কৰা হ'ব মোৰ লগত আছে প্ৰেছ উপদেষ্টা ঋষিকেশ গোস্বামী ডাঙৰীয়া আছে মই পোনে পোনে তেওঁৰ কাষলৈ যাম তেওঁৰ পৰা আমি গোটেই সমগ্ৰ যিহেতু তেওঁ ইয়াত লাগি আছে 18 বছৰ বিগত বহু বছৰ ধৰি আৰু অশেষ প্ৰচেষ্টাৰ অন্তত আজি এই যি শিশু সাহিত্য ন্যাসৰ আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব মই তেওঁক প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগতে কওঁ যিহেতু আপুনি দীৰ্ঘদিনীয়া সংগ্ৰাম জড়িত হৈ আছিল ইয়াৰ লগত অপেক্ষাৰ অন্তত আজি আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হ'ব গোটেই প্ৰসংগটো নহয় নহয় এইটো এটা সপোন বাস্তৱত ৰূপায়িত হ'ল সপোন এটা অসম শিশু সাহিত্য ন্যাসৰ 1987ৰ 23 মাৰ্চত জন্ম হৈছিলে অসম চৰকাৰে প্ৰাথমিক শিক্ষা বিভাগৰ অধীনত এইটো জন্ম দিছিলে মই 89ৰ 2 মে'ত যোগদান কৰিছিলোঁ সাহিত্য সম্পাদক হিচাপে তাৰ পৰা আমি প্ৰকাশন পৰিষদ কাৰ্যালয়ত আছিলোঁ 2007 চনৰ পৰা আমি ভাড়াঘৰত আছিলোঁ তাৰ পৰা গৈ গৈ মাননীয় মুখ্যমন্ত্ৰী সৰবানন্দ সোণোৱাল ডাঙৰীয়াৰ অনুগ্ৰহত তেওঁ আছুতীয়া পুঁজিৰ ধনেৰে প্ৰায় 4 মাহত এই বিল্ডিংটো আমি থিয় কৰালোঁ শিশুৰ কাৰণে চিন্তা চৰ্চা কৰা মানুহৰ সংখ্যা সমাজত সাধাৰণতে কম গতিকে মই ভাবিছোঁ শিশুসকল যিহেতু আমাৰ দেশৰ ভৱিষ্যত তেওঁসকল যিহেতু আমাৰ সম্পদ তেওঁলোক যিহেতু সম্ভাৱনাৰ আকৰ গতিকে তেওঁসকলৰ কাৰণে উৎকৃষ্ট শিশু সাহিত্য যদি আমি আৰু তেওঁলোকৰ মানসিক আৰু বৌদ্ধিক উৎকৰ্ষ সাধনৰ কাৰণে আমি কাম কৰিব পাৰোঁ সমাজখন এদিন এখন সুন্দৰ হ'ব আৰু সেইটো কাৰণে আজি এই অনুষ্ঠানটো উদ্বোধন কৰিবলৈ আমাৰ মাজলৈ আহিব মাননীয় মুখ্যমন্ত্ৰীৰ সৈতে অসমৰ কেইবাজনো মন্ত্ৰী আৰু কেইবাজনো লব্ধ প্ৰতিষ্ঠ সাহিত্যিক অসম শিশু সাহিত্য ন্যাসৰ কেইবাজনো সন্মানীয় সদস্য উপাচাৰ্যকে ধৰি বহুত ব্যক্তি ইয়াত আহি আমাৰ এলি বাইদেউ ইয়াত আছে বহুত বিভিন্নজন আহি উপস্থিত হৈছে গতিকে মোৰ কাৰণে অতি আনন্দৰ দিন আজি আমি যে শিশুৰ কাৰণে কিবা কৰিব পাৰিছোঁ আৰু আপোনালোকৰ সহায় সহযোগ মই কামনা কৰিছোঁ শিশুৰ গ্ৰন্থৰ পৰা ইয়াত খেলা ধূলাৰো কিবা ব্যৱস্থা আছে ওপৰত মানে খেলা ধূলা নাই কিন্তু ল'ৰা ছোৱালীৰ কাৰণে ধৰক বৌদ্ধিক উৎকৰ্ষ সাধনৰ কাৰণে কিতাপ পঢ়া প্ৰতিযোগিতা পাতিম সাধুকথাৰ ওপৰত এটা সৰু অডিটৰিয়ামৰ নিচিনা থাকিব তাৰ উপৰি পৃথিৱীৰ ভাল ভাল যিবোৰ চিনেমা শিশুৰ কাৰণ তেওঁলোকে চাব পৰাকৈ এটা ব্যৱস্থা আমি কৰিছোঁ তাতে ওপৰত এই গোটেই কথাটো মানে অদূৰ ভৱিষ্যতে এটা কৰিম সজাই পৰাই তুলিম এতিয়া আমি তলত আমাৰ যিবোৰ কিতাপ সেইবোৰ আৰু তাৰ ওপৰত কাৰ্যালয়টো থাকিব গতিকে এই দিনটো আজিৰ কাৰণে এটা উল্লেখযোগ্য দিন শিশু সাহিত্যৰ জগতত আৰু শিশুৰ মানসিক আৰু বৌদ্ধিক উৎকৰ্ষ সাধনৰ দিশত আজিৰ দিনটো এটা মাইলৰ খুঁটি হিচাপে চিহ্নিত হৈ গ'ল ধন্যবাদ থাকিল যিহেতু ইতিমধ্যে কোৱা হৈছে যে বিশেষকৈ শিশু হৈছে উঠি অহাৰ যি প্ৰজন্ম গতিকে শিশুসকলৰ যি মানসিক উদ্যোগিক যি বৌদ্ধিক বিকাশৰ ক্ষেত্ৰত আচলতে ইয়াত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিব এই যি শিশু সাহিত্য ন্যাসে আশা কৰা হৈছে যিহেতু ইয়াত অকল শিশুসকলে ইয়াত কেৱল যে শিশু গ্ৰন্থসমূহে পঢ়িব পাৰিব সেয়া নহয় তেওঁলোকৰ বৌদ্ধিক ইয়াত বিকাশ পোৱাৰ ক্ষেত্ৰত তেওঁলোকে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বা তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক আচলতে অনুষ্ঠান বা প্ৰতিষ্ঠান ইয়াত আয়োজন কৰা হ'ব তেওঁলোকৰ শিশুসকলৰ বৌদ্ধিক বিকাশৰ ক্ষেত্ৰত বিশেষকৈ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছিল আৰু আজি কিছু সময়ৰ পাছতেই এই যি শ্বহীদ যি স্থায়ী ভৱনৰ যি আনুষ্ঠানিক সেই আনুষ্ঠানিক শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী সৰবানন্দ সোণোৱাল ডাঙৰীয়াই নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ ভাস্কৰ আপোনালৈ আৰু ইতিমধ্যে কিছু সময়ৰ পিছতে শিশু সাহিত্য ন্যাসৰ গৃহ উদ্বোধন কৰা হ'ব আৰু ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে দীৰ্ঘদিনীয়া এটা সপোন ইতিমধ্যে পূৰণ হ'বলৈ গৈ আছে আৰু আছুতীয়া পুঁজিৰে মুখ্যমন্ত্ৰী আছুতীয়া পুঁজিৰে ন্যাসৰ স্থায়ী গৃহৰ শুভ উদ্বোধন কৰা হ'ব আৰু বিশেষকৈ শিশুসকলৰ মানসিক বিকাশ সাধনৰ বাবে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে বুলি ঋষিকেশ গোস্বামী জানিবলৈ দিছে
হলে মার্ঘেটাৰ ইনথেবত আৰম্ভ উত্তৰ পূবৰ অন্যতম সুসংগঠিত বৰ্ণময় ক্লাছিক নৃত্য প্ৰধান উৎসৱ সপং ইয়ং মানাওপয় সিংফসকলৰ এই জাতীয় উৎসৱটি প্ৰতি বছৰে অসম অৰুণাচলৰ বিভিন্ন স্থানত উদযাপন কৰি অহা হয়। লোকাৰণ্য হৈ পৰে ইনথেমৰ মুংগং বৌদ্ধ বিহাৰ প্ৰাংগণত দুদিনীয়া বিস্তৃত কাৰ্যসূচীৰে আৰম্ভ হোৱা আন্তঃৰাষ্ট্ৰীয় 37 সংখ্যক সিংফু জাতীয় উৎসৱ সপং ইয়ং মানাওপয় উৎসৱৰ পতাকা উত্তোলন কৰে সিংফু ৰজা বিশানাং সিংফু আৰু ইয়াৰ পিছতেই অনুষ্ঠানটি উদ্বোধন কৰা হয়। 1985 চনৰ পৰা অসম আৰু অৰুণাচল প্ৰদেশৰ দুয়োখন ৰাজ্যৰ সিংফু জনগোষ্ঠীয় ৰাইজে তেওঁলোকৰ জাতীয় উৎসৱটি অতি উলহ মালহেৰে উদযাপন কৰি আহিছে। সিংফুসকলৰ পিতৃ পুৰুষ সপং ইয়ঙক কেন্দ্ৰ কৰিয়ে এই উৎসৱ পালন কৰা হয়। সীমান্তৰ বিভিন্ন প্ৰান্তত প্ৰতিটো বৰ্ষতে উদযাপন কৰি আহিছে সিংহসকলৰ এই জাতীয় উৎসৱ। এই বৰ্ষত দেখা যায় তিনিচুকীয়া জিলাৰ মাৰ্ঘেটাৰ ইনথেমত এনেদৰে বিস্তৃতভাৱে এই উৎসৱটি উদযাপন কৰিব লৈছে। সিংহসকলৰ পৰম্পৰাগত এই জাতীয় উৎসৱটি দুদিনীয়া বিস্তৃত কাৰ্যসূচী উদযাপন কৰিছে। দেখা গৈছে লোকে লোকাৰণ্য হৈ পৰিছে এই ইনথেমৰ বৌদ্ধ বিহাৰ প্ৰাংগণত। আমাৰ লগত আছে বিশিষ্ট অতিথি এই ইনথেম যি বৌদ্ধ বিহাৰ প্ৰাংগণত যি সিংহ ফেষ্টিভেল আমি তেওঁৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম। কি ক'ব লাগিছিল আপুনি জীৱনত আজি মুখ্য দক্ষিণ পূব এছিয়াৰ এটি অন্যতম ঐতিহ্যমণ্ডিত আমাৰ জনগোষ্ঠী সংস্কৃতিৰে ভৰপূৰ সিংহ জনগোষ্ঠী সপয়ং মানাইপ তেওঁলোকৰ হৈছে এটা পৰম্পৰাগত উৎসৱ। আৰু মই এই অঞ্চলৰ যুৱক আমি ল'ৰালি কালৰ পৰাই উৎসৱৰ লগত আমি একেবাৰে সম্পৃক্ত আৰু 37তম এই অনুষ্ঠানটো অত্যন্ত উলহ মালহেৰে তেওঁলোকে আয়োজন কৰিছে আৰু মই সকলোকে শুভেচ্ছা জনাইছোঁ। সিংহ জনগোষ্ঠীৰ প্ৰত্যেকজন ব্যক্তিলৈকে সপয়ং মানাওপয় আজি পবিত্ৰ দিনটোত অত্যন্ত আড়ম্বরপূর্ণভাৱে তেওঁলোকে আৰম্ভ কৰিছে। কেৱল সিংহ জনগোষ্ঠী বুলি নহয় এই দিনটোলৈ মাৰ্ঘেৰিটা বা আমাৰ এই অঞ্চলৰ অৰুণাচল সীমান্তৱৰ্তী অঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ ৰাইজে অতি আগ্ৰহেৰে বাট চাই থাকে যে দিনটো কেতিয়া আহিব আমি কেনেকৈ সকলোৱে একেলগে একতাৰ দোলেৰে বান্ধ খাই ইয়াক উদযাপন কৰোঁ। মই পুনৰ সকলোলৈকে সপয়ং মানাওপয় উৎসৱৰ বাবে শুভেচ্ছা জনাইছোঁ। এই উৎসৱটো আজি উত্তম বৰ্ষত উপনীত হৈ আজি আমি উলহ মালহেৰে পালন কৰাৰ যিটো প্ৰচেছ চলাইছোঁ কিন্তু আমাৰ এটা দুখান্তভাৱে আমি ক'ব লাগিব যে আমি প্ৰতিটো বছৰে আমি 4টা দিন আমি কাৰ্যসূচী গ্ৰহণ কৰোঁ কিন্তু এইবাৰ আমি বিশ্বত দেখা দিয়া কৰোণা মহামাৰীৰ কাৰণে আমি এই উৎসৱটো আমি দুদিনীয়া কাৰ্যসূচী গ্ৰহণ কৰোঁ। এই উৎসৱত আমি প্ৰায় 25 লাখ টকাৰ বাজেটে আমি উৎসৱ পালন কৰিছোঁ আৰু এই উৎসৱটোলৈ অৰুণাচল প্ৰদেশ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ অৰুণাচল প্ৰদেশ আৰু অসমৰ সিংহ জনগোষ্ঠীৰ উমৈহতে পালন কৰা এই উৎসৱটো অৰুণাচল প্ৰদেশৰ মন্ত্ৰী বিধায়ক সাহিত্যিক বুদ্ধিজীৱী আৰু অসমৰ সাহিত্যিক বুদ্ধিজীৱী সাংবাদিক সকলোকে আমন্ত্ৰণ জনাইছোঁ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী হৈ থকা অৱস্থাতে গোৱাপুৰৰ খাটৰবাৰীত স্থাপন কৰা অসম ৰাজ্যিক গ্ৰামোন্নয়ন প্ৰতিষ্ঠানৰ এটা আঁচনিৰ বৰ্তমান চৰম দুৰৱস্থা। যুৱক যুৱতী পুৰুষ মহিলাৰ বিভিন্ন আঁচনিৰ জৰিয়তে স্বাৱলম্বনৰ পথ দেখুওৱাৰ লক্ষ্যৰে স্থাপিত কৰা অসম ৰাজ্যিক গ্ৰামোন্নয়ন প্ৰতিষ্ঠানটো কংগ্ৰেছ চৰকাৰৰ 15 বছৰীয়া কাৰ্যকালৰ শেষলৈকে জোৰাটাপলি মাৰি চলি আছিল যদিও বিজেপি চৰকাৰৰ দিনত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে যাৰ ফলত প্ৰতিষ্ঠানটোত থকা কোটি কোটি টকাৰ সামগ্ৰীৰ লগতে গৃহসমূহৰ অৱস্থা শোচনীয় হৈ পৰিছে। হস্ততাঁত বস্ত্ৰ শিল্পৰ প্ৰশিক্ষণ গৰু পালন ব্ৰইলাৰ কণী পোৱালি উৎপাদন হাঁহ কুকুৰা মৎস্য পালন ধৰি বিভিন্ন সুবিধা সংযোজিত থকা প্ৰতিষ্ঠানটো বন্ধ হৈ পৰাৰ ফলত প্ৰতিষ্ঠানটোৰ লগত জড়িত বহু যুৱক যুৱতী পুৰুষ মহিলা কৰ্মসংস্থাপনহীন হৈ পৰিছে। প্ৰতিষ্ঠানটোত বৰ্তমানলৈকে নিয়োজিত হৈ থকা চতুৰ্থ বৰ্গৰ এজন কৰ্মচাৰীয়ে প্ৰতিষ্ঠানটো চোৱা চিতা কৰি আছে যদিও আজিলৈকে লাভ কৰা নাই কোনো দৰমহা। গহপুৰ সমষ্টিৰ একমাত্ৰ ৰাজ্যিক গ্ৰামোন্নয়ন প্ৰতিষ্ঠানটি বৰ্তমান ধ্বংসৰ গৰাহত। কোটি কোটি টকা খৰচ কৰি গ্ৰামোন্নয়ন বিভাগে এই প্ৰতিষ্ঠানটো গঢ় দিছিল কিন্তু এতিয়া অৱস্থা অতি জৰাজীৰ্ণ বুলি ক'ব লাগিব। আৰু এই মুহূৰ্তত মোৰ সতীৰ্থই দেখাব এয়াই হৈছে দৃশ্য
হাবি জঙ্গলে আৱৰি পৰিছে বহু মূল্যবান আচলতে তাঁতশালকে ধৰি বিভিন্ন যি জাৰ্চি গাই পালন কৰিব পৰা যি ব্যৱস্থা কণী উৎপাদন কৰিব পৰা যি ব্যৱস্থা সকলোবিলাক ইয়াত আছিল বহুতো শিপিনী ইয়াত মহিলা জড়িত হৈ আছিল উপাৰ্জনৰ পথ হিচাপে বাছি লৈছিল কিন্তু সম্পূৰ্ণৰূপে এতিয়া বন্ধ হৈ পৰিছে এনেদৰে মূল্যবান গাড়ী জহি খহি গৈছে মামৰে ধৰিছে বহু কোটি টকাৰ আচলতে ইয়াত সা সম্পত্তি আছে কিন্তু সকলোবিলাক লোকচান হৈছে আৰু মোৰ সৈতে আছে ইয়াৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছে দাদা অকণমান কওকচোন যিহেতু আপোনালোকৰ কেনেকুৱা ধৰণৰ সমস্যা সৃষ্টি দেখিছোঁ সকলোবিলাক বন্ধ হৈ পৰিল আপোনালোকে ইয়াত এতিয়া কাম কৰি আছে তাৰ বিনিময়ত কিবা পাইছেনে নাই নাই এতিয়া তিনি বছৰে হ'বলৈ হ'ল এতিয়ালৈকে বৰ্তমানলৈকে আমি ইয়াতে কাম কৰিয়ে আছোঁ কিন্তু তথাপিতো আমি একো এটা আমি কৰ্ম বিনিময় পোৱা নাই বাৰবাৰ আপোনাৰ আমাৰ ওপৰত জনাইছোঁ যে আমাক কিবা এটা কৰক কিন্তু তথাপিতো আমাৰ একো এটা ব্যৱস্থা দেখিছোঁ যথেষ্টখিনি কিন্তু মূল্যৱান সামগ্ৰী আছে কিন্তু সকলোবিলাক এতিয়া জহি খহি গৈছে পচি গৈছে কি ক'ব যদি নিজৰ যদি সম্পত্তি হোৱালে কোনোবাই বুজি পালে হ'লে এতিয়া চৰকাৰৰ সম্পত্তিয়ে কোনেও গুৰুত্ব নিদিয়ে চৰকাৰক মেইন হ'ল চৰকাৰখনে বিফল আৰু বেলেগ কি কৰিব হয় নিশ্চয়কৈ এনেদৰে আৰু মহিলা আছে বাইদেউ কওকচোন যিহেতু আপোনালোকৰ ওচৰৰে এটা এক ডাঙৰ প্ৰতিষ্ঠান আপোনালোকে ইয়াত স্বাৱলম্বিতাৰ দিশটো বিচাৰি পাইছিল পূৰ্বতে কাম কৰিছিল কিন্তু এতিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিল কি ক'ব হয় আজি তিনি বছৰ ধৰি এই অনুষ্ঠানটো বন্ধ হৈ আছে বহুতো দুখীয়া মহিলাই ইয়াত কৰ্মসংস্থান পাইছিলে তেওঁলোক গতিকে ঘৰখন চলিবলৈ অকণ সুবিধা হৈছিলে এতিয়া কিন্তু সেই বস্তু সম্পূৰ্ণ বন্ধ হৈ গ'ল সকলো বস্তু ধৰক ওপৰৰ পৰাও একো নহয় লগতে সূতা চূতা ধৰক অফিচে যোগান ধৰে কিবা এটা অফিচৰ পৰা মানুহ আহে এতিয়াতো সম্পূৰ্ণ যথেষ্ট দেখিছোঁ অভিযোগ দেখিছোঁ যথেষ্ট মূল্যৱান সামগ্ৰী দেখিছোঁ এখন গাড়ী জহি খহি গৈছে গোটেইবিলাকতো লোকচান হৈছে কোটি কোটি টকা চৰকাৰ কিয় গুৰুত্ব প্ৰদান কৰা নাই সেইটো চৰকাৰে গুৰুত্ব দিব লাগিছিলে কিন্তু চৰকাৰে যেতিয়া চৰকাৰৰ বস্তু চৰকাৰে গুৰুত্ব নিদিলে কোনো কৰ্মচাৰীক যদি দৰমহা দিয়া হ'লে কৰ্মচাৰীজনেও সঠিককৈ ৰাখিলেহেঁতেন আপোনালোকে দৰমহা পাই নাই মইতো বাৰু হেৰি হিচাপে আছিলোঁ অনুষ্ঠানটোত তাঁতশালৰ এজনী সভানেত্ৰী হিচাপে আছিলোঁ কিন্তু মোৰ তেতিয়া তিনি বছৰ হ'ল আমিও একো পোৱা নাই যেতিয়া কাম চলি আছিলে তেতিয়া দিছিলে তাৰ ভিতৰতো কাম কৰাও কিছু পইচা অফিচে আমাক নিদিলে যাৰ ফলত এতিয়া এনেকুৱা অৱস্থা হৈছে আমাক মানে সংস্থাপন আৰু পইচা পাতি দিয়া হ'লে এতিয়াও চলি থাকিলেহেঁতেন হয় নিশ্চয়কৈ আচলতে আমি দেখাবলৈ চেষ্টা কৰিলোঁ এয়া হৈছে দুৰৱস্থা এছ আৰ আই ডি গহপুৰৰ খাটবাৰীত আছে বহু কোটি কোটি টকাৰ আচলতে সম্পত্তি ইয়াত আছিলে কিন্তু সকলোবিলাক বৰ্তমান জহি খহি পচি গৈছে এফালৰ পৰা আৰু স্থানীয় ৰাইজে দাবী জনাইছে যে অতি সোনকালে এই এছ আৰ আই ডিটো কাৰ্যক্ষম কৰি তুলিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে লুৰিণ জ্যোতি গগৈ নিৰ্বাচনী প্ৰচাৰৰ নামত যান বাহন আইন ভংগ কৰিছে হিমন্তই উন্মুক্তভাৱে গাড়ীৰ ওপৰত থিয় হৈ প্ৰচাৰ চলাইছে হিমন্ত বিশ্বই কেলেংকাৰী কৰি মন্ত্ৰী হ'ব পাৰি কিন্তু নেতা হ'ব নোৱাৰি বুলিও কটাক্ষ অসম জাতীয় পৰিষদৰ সভাপতিগৰাকী এনেকে নির্বাচনী প্রচার চলালে এক নম্বর জার্সি পিন্ধিব নোৱাৰে ট্রান্সপোর্ট আইন ভঙ্গ করে এনেকৈ গাড়ির উপর উঠি যাবোৰ কাম রাইজক জনতাক কৰিবলৈ নিদিয়ে আইন ভঙ্গ করে গাড়ি উঠি নিজের পরিচয় দিছে যে তেওঁ আসলে অসমত এক নম্বর জার্সি পিন্ধাৰ তেওঁৰ আজি ভেলেণ্টাইনছ ডে ছেইণ্ট ভেলেণ্টাইনৰ প্ৰেমিক সত্তা সোঁৱৰি বিশ্ববাসীয়ে পালন কৰিছে প্ৰেমৰ দিনটো প্ৰধানতঃ পশ্চিমীয়া দেশসমূহত পালন কৰাৰ দৰে ভাৰতবৰ্ষৰ লগতে মহানগৰীটো ভেলেণ্টাইন ডেৰ উৎসাহ প্ৰেম মানে যেন জীৱন উদযাপন কৰি যোৱাৰ হেঁপাহ নোপোৱাৰ মাজতো কিবা এটা পোৱাৰ আশা প্ৰেম মানে যেন বিশ্বাস প্ৰেম মানে যেন পূৰ্ণতা আৰু আজি অৰ্থাৎ 14 ফেব্ৰুৱাৰী দিনটো যেন প্ৰেমৰ বাবে উৎসৰ্গিত এটি বিশেষ দিন প্ৰেম মানে যেন এক স্বৰ্গীয় অনুভূতি প্ৰেমিক যুগৰ বাবে নিশ্চিতভাৱে নালাগে কোনো বিশেষ দিন তথাপিও বিশেষ দিনটোৰ কৰা এনে কিছু প্ৰয়াসে কিছু সময়ৰ বাবে হ'লেও কাৰোবাৰ মুখত দি গ'ল হাঁহি উপহাৰৰ সামগ্ৰীৰে ভৰিছে দোকান পোহাৰসমূহ ৰঙা গোলাপেৰে প্ৰেম নিবেদিবলৈ দোকানে দোকানে ভিৰ কৰা পৰিলক্ষিত হৈছে প্ৰেমিক প্ৰেমিকা বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজালৈ মাজত মাত্ৰ এটা দিন বাকী সৰস্বতী বন্দনাৰে মুখৰিত হৈছে বিদ্যালয়সমূহ বাগদেৱীৰ চৰণৰ সেৱা দিবলৈ সাজু হৈছে এতিয়া ছাত্ৰ ছাত্ৰীসকল তাৰ সমান্তৰালকৈ গহপুৰত দেখা গৈছে মৃৎশিল্পীসকলৰ ব্যস্ততা
আৰু গহপুৰ শিল্পালয়সমূহত সৰস্বতী দেৱীৰ প্ৰতিমা শেষ পৰশ দিয়াত এনেদৰে ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল। বিগত বছৰত কৰোণাই কোঙা কৰা মৃৎশিল্পীসকলৰ মুখত এতিয়া কিছু হাঁহি বিৰিঙিছে। 500 টকাৰ পৰা 5,000 টকালৈকে প্ৰতিমাসমূহৰ মূল্য নিৰ্ধাৰণ কৰিছে মৃৎশিল্পীসকলে। সৰস্বতী পূজা উপলক্ষে ৰাজ্যৰ শিল্পালয়সমূহত মৃৎশিল্পীসকলৰ ব্যস্ততা দেখা গৈছে আৰু গহপুৰতো একেই পৰিৱেশ। মই উপস্থিত আছোঁ গহপুৰ মেলবজাৰৰ পাল শিল্পালয়ত আৰু গহপুৰ সমষ্টিৰ বিভিন্ন বিদ্যালয়সমূহতো ছাত্ৰ ছাত্ৰীসকলৰ মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে সৰস্বতী পূজাৰ আগমনক লৈ। আৰু এই মুহূৰ্তত মোৰ সতীত্বই দেখাব এইসমূহ সৰস্বতী দেৱী প্ৰতিমা আৰু শেষ প্ৰাণ দিয়াত মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে। সুন্দৰ সুন্দৰকৈ তেখেতসকলে এইবাৰ প্ৰতিমাসমূহ নিৰ্মাণ কৰি উলিয়াইছে, কিয়নো কৰোণা কালত এইবাৰ তেওঁ যথেষ্ট লোকচানৰ সন্মুখীন হৈছিল আৰু এতিয়া কিছু আশা ৰেঙনি দেখিছে। আছে মৃৎশিল্পীগৰাকী, দাদা কওকচোন কিমান প্ৰতিমা নিৰ্মাণ কৰিছে আৰু কিমান মূল্য নিৰ্ধাৰণ কৰিছে? প্ৰতিমা মানে এইবছৰ 30খনমান বনাইছোঁ আৰু ধৰি লওক মূল্যখিনি আপোনাৰ মানে যোৱা বছৰ যিখিনি মূল্য আছিলে তাতকৈ অলপ বঢ়াইছোঁ। মানে খুব বেছি যিমানখিনি বাঢ়িব লাগিছিলে সিমানখিনি বঢ়া নাই। এতিয়া ধৰি লওক মানে কৰোণাৰ পিছত এয়া প্ৰথম আমাৰ মানে হেৰি আৰু ভাল মানে কাম এখন পাইছোঁ আৰু আৰু মানে তাতকৈ বেছি আশা কৰিছিলোঁ, কিন্তু যিমানটো আছে তাতে সন্তুষ্ট থকা ভাল বাৰু। এতিয়া এয়া মানে কৰোণা ভেকচিন বুলিয়ে ক'ব পাৰি আৰু আমাৰ কাৰণে। ঠিকে, কিমান নিৰ্মাণ কৰিছে প্ৰতিমা এবাৰ? এইবছৰ মই 30খন বনাইছোঁ আৰু বনাম বুলি ভাবিছিলোঁ, কিন্তু ধৰি লওক তেনেকৈ অৰ্ডাৰ পোৱা নাই। 30খন অৰ্ডাৰ পাইছে? 30খন অৰ্ডাৰ পাইছোঁ হয়। হয় নিশ্চয়, এনেদৰে এতিয়া নিতৌ ব্যস্ত আছে এই মৃৎশিল্পীসকল এনেদৰে, কিয়নো সৰস্বতী পূজালৈ এইসমূহ প্ৰতিমা আচলতে সম্পূৰ্ণ কৰি তুলিব লাগিব। আৰু আছে দাদা কওকচোন, যিহেতু আপোনালোকৰ পূৰ্বতে যথেষ্টখিনি সমস্যাৰ সন্মুখীন হৈছিলে, এতিয়া কিছু আশা ৰেঙনি দেখা পাইছে নিশ্চয়? আশা নিশ্চয় হৈছে, কিন্তু এইবছৰ আমি অলপ আনন্দই আছোঁ বাৰু। আৰু প্ৰতিমা ধৰক 30খনমান হৈছে আৰু এতিয়া ৰঙৰ কাৰণে আমি ব্যস্ততা হৈ আছোঁ। নিশ্চয় এনেদৰে সকলো গহপুৰ সমষ্টিৰ সকলো শিল্পালয়তে একেই পৰিৱেশ, সকলো মৃৎশিল্পী এতিয়া ব্যস্ত হৈ আছে। বঙাইগাঁৱত বৃহৎ পৰিমাণৰ অৰুণাচলী সুৰা জব্দ। এখন ট্ৰাকত বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা চলোৱাৰ সময়ছোৱাতেই আৰক্ষী আৰু আবকাৰী বিভাগৰ দলে জব্দ কৰিছে অৰুণাচলী সুৰা। ট্ৰাকখনৰ গোপন কক্ষত দৈনিক সৰবৰাহ হৈছিল লাখ লাখ টকাৰ অৰুণাচলী সুৰা। গেৰুকাবাৰী আৰক্ষী চকীয়ে নিয়মীয়া তালাচীৰ বাবে কণ্টেইনাৰখন ৰখোৱাৰ সময়তে চালক হেণ্ডিমেনে পলায়ন কৰিছে। আৰক্ষীয়ে ভালদৰে পৰীক্ষা কৰাত গোপন কোঠাটো আৱিষ্কাৰ কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে গাড়ীৰ ভিতৰত কেইবাখনো নম্বৰ প্লেট উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আবকাৰী বিভাগৰ দল উপস্থিত হৈ বিভিন্ন ব্ৰেণ্ডৰ 300 কাৰ্টুন অৰুণাচলী সুৰা জব্দ কৰিছে। পুলিচৰ গেৰুকাবাৰী পুলিচৰ সহায়ত পাব্লিকৰ সহায়ত মানে এখন ৰৈ থকা মানে গাড়ীত 300 কাৰ্টুন অৰুণাচলী সুৰা পোৱা যায়। মানে গোপনীয় চেম্বাৰত গাড়ীখনৰ চেম্বাৰ বনাই লৈছিলে গোপনীয় চেম্বাৰত। ড্ৰাইভাৰ হিচাপে আমি হ'লে পোৱা নাই। আগন্তুক বিধানসভা নিৰ্বাচনত কোনো ভোটাৰে যাতে ভোটদানৰ পৰা বঞ্চিত নহয় সেই উদ্দেশ্যৰে আগত ৰাখি নতুন ভোটাৰসকলক বিশেষ সুবিধা প্ৰদান কৰা হৈছে। নিৰ্বাচনৰ পূৰ্বে 2021 চনৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশিত হোৱাৰ পিছতো নতুনকৈ ভোটদানৰ বাবে যোগ্য হোৱাসকলে নিজৰ নাম ভোটাৰ তালিকাত সন্নিৱিষ্ট কৰিব পাৰিব। নিৰ্বাচনৰ অধিসূচনা জাৰি হোৱাৰ পূৰ্বে সংবাদমেলযোগে ৰঙিয়াৰ মুখ্যমাধিপতি স্বপ্ননীল পালে জনালে এই কথা। নিউজ অঞ্চলৰ BLO অথবা ৰঙিয়া মুখ্যমাধিপতি কাৰ্যালয়ৰ নিৰ্বাচনী বিভাগৰ জৰিয়তে অন্তৰ্ভুক্ত কৰিব পাৰিব নিজৰ নাম। ইয়াৰ উপৰিও কোভিড-19 বাবে আগন্তুক নিৰ্বাচনত প্ৰশাসনে লৈছে বিশেষ কিছুমান ব্যৱস্থা। প্ৰমাণ পত্ৰ থকা দিব্যাংগৰ লগতে আখিৰ উদ্ধাৰ ব্যক্তিসকলক পোষ্টেল বেলেট ভোটাৰৰ সুবিধা প্ৰদান কৰা হৈছে। লগতে যিবিলাক ভোটদান কেন্দ্ৰত 1,000তকৈ অধিক লোকে ভোট দিব তেনে কেন্দ্ৰসমূহত অতিৰিক্ত ভোটদান কেন্দ্ৰৰ ব্যৱস্থা কৰা হৈছে। অতিৰিক্ত ভোটদান কেন্দ্ৰৰ ব্যৱস্থা নৱেম্বৰ মাহত প্ৰকাশিত ভোটাৰ তালিকাৰ আধাৰত কৰা হৈছে। লগতে কোভিডৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ নিৰ্বাচনী প্ৰক্ৰিয়াত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। নিৰ্বাচনী প্ৰচাৰ সভাত কোভিড প্ৰটকল মানি চলিব লাগিব বুলি জনালে মুখ্যমাধিপতিগৰাকীয়ে। ওঠৰ বছৰতকে ওপৰত 1 জানুৱাৰী 2021 বা তাৰ আগতে হৈছে তেখেতসকলে এতিয়াও নিজৰ নাম ভোটাৰ তালিকাত এই কণ্টিনিউৱাছ আপডেশ্যনৰ মাধ্যমে নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰে। চ' এইবাৰ এই ইলেকশ্যনৰ যিটো মেইন স্পিৰিট এইটো হ'ল নো ভোটাৰ টু বি লেফ্ট বিহাইণ্ড। আমি কোনো ভোটাৰক পিছত এৰিব নোৱাৰোঁ, চব এলিজিবল ভোটাৰে ভোট কৰিব লাগে। চ' মই আহ্বান জনাইছোঁ এতিয়ালৈকে যদি কোনোবা নতুন ভোটাৰ বা কোনোবা ভোটাৰ আছে এলিজিবল ভোটাৰ যোনে নিজৰ নাম অন্তৰ্ভুক্ত কৰা নাই তেখেতসকলে
নিয়াৰেষ্ট যিটো পলিং ষ্টেচন আছে তাৰ বিএলক কণ্টেক্ট কৰক। বিএলক কণ্টেক্ট কৰাৰ পিছত নিজৰ নাম ফৰ্ম ছিক্সৰ দ্বাৰা অন্তৰ্ভুক্ত কৰাওক আৰু আহক এই ইলেকশ্যনত নিজৰ অনুদান কৰক। কাছাৰ ভাৰত বাংলাদেশ সীমান্তত শ্বেখ মুজিবুৰ ৰহমানৰ শতবৰ্ষ জন্মজয়ন্তী উদযাপন। শ্বেখ মুজিবুৰ ৰহমানৰ জন্মজয়ন্তী উপলক্ষে দুয়োখন দেশৰ মাজত উলিওৱা হয় এক বিশেষ চাইকেল ৰেলী। বি এছ এফৰ শীৰ্ষ বিষয়াই 10 জানুৱাৰীত ফ্লেগ অফ কৰা মৈত্ৰী চাইকেল ৰেলীৰ প্ৰতিনিধিৰ দল শনিবাৰে উপস্থিত হয় কাছাৰৰ কালাইচেৰা বৰ্ডাৰ আউটপোষ্টত। শ্বেখ মুজিবুৰ ৰহমানৰ জন্মজয়ন্তী উপলক্ষে অনুষ্ঠিত হয় এক বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান। भारत एक और बार फिर अभिवादन करें। थैंक यू। चलो